সীমা নামৰ ছোৱালীজনী ভাৱানী দুষ্ট বৰ জানানে হ'ব পাৰে গুণ্ডি কাম কৰে হ'বৰে ভাবি চিন্তি দাম হ'ব পাৰে গুণ্ডি কাম কৰে ভাবি চিন্তি তাইৰ মগজুৰ কলমত চলে যুক্তিৰ ধাৰ বাহিৰত শান্ত কিন্তু ভিতৰত বিপ্লৰ সাৰ চকুৰ ভাষা পঢ়ি চাবলৈ সাহস লাগে সাধাৰণৰ আঁৰত তাইৰ অন্য ৰূপ জাগে নুবুজিবা সকলোৱে তাই মন হয় বিশাল সাগৰৰ সমান